নমস্কাৰ আজিৰ ভিডিঅ'ত আমি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম তাৰ আগতে আমাৰ অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী মহোদয়ে টিচাৰ নিযুক্তিৰ ক্ষেত্ৰত কেনেধৰণৰ নতুন নিয়ম সানিব এই সম্পৰ্কে কিছুমান বক্তব্য ৰাখিছে সেইখিনি মই আপোনালোকক শুনাই লওঁ এটা উপায় আছে যে আমি শিক্ষকৰ পথ এই চৰ অঞ্চলত দুৰ্গম অঞ্চলত এনেকুৱাকে ইয়াক স্কুল খেদাৰ কৰি পেলাব লাগিব অৰ্থাৎ মই যদি আলুপাটি চৰৰ এখন বিদ্যালয় সেই বিদ্যালয়খনৰ কাৰণেই শিক্ষকৰ পথ সৃষ্টি কৰিম যিটো সেইখন বিদ্যালয়ৰ পৰা তেওঁ বেলেগ কোনো বিদ্যালয়লৈ বদলি হৈ যাব নোৱাৰে বা এটা চৰত এটা ক্লাষ্টাৰ কৰিম তেওঁ সেই চৰটোৰ ভিতৰতে এখন স্কুলৰ পৰা আন এখন স্কুললৈ যাব পাৰিব কিন্তু এনেকুৱা যদি তেনেহলে অসমৰ ভিতৰুৱা অঞ্চল বিলাকত আমি শিক্ষক শিক্ষয়িত্ৰী দিয়া কামটো এটা দুৰোহৰ কাম আমাৰ হৈ পৰিব মাজতে আমি পৰিকল্পনা কৰিছিলো যে আমি অসমৰ বিদ্যালয়সমূহক দুৰ্গম অঞ্চল সুগম অঞ্চল বুলি ভাগ কৰিম আৰু প্ৰত্যেকেই বাধ্যতামূলক অঞ্চলত বা দহ বছৰ কিন্তু যিহেতু ডাঙৰীয়াই মোক উপদেশ দিছে যে আপুনি একো একোটা দুৰ্গম অঞ্চলৰ ক্লাষ্টাৰ ভিত্তিক কেডাৰ সৃষ্টি কৰক আৰু সেই ক্লাষ্টাৰতেই শিক্ষকজন পষ্টিং হ'ব আৰু তাৰ পৰা তেওঁৰ বদলি নহয় এইবাৰ আমি এনেকুৱা কথাও ভাবিছো যে এই বেকৱাৰ্ড এৰিয়া চহৰ অঞ্চলৰ কাৰণে ক্লাষ্টাৰ ভিত্তিক যি নতুন শিক্ষকৰ কেডাৰ আমি সৃষ্টি কৰিম তাতে সেই অঞ্চলৰ যদি কোনো আবেদনকাৰী প্ৰাৰ্থী থাকে সেই প্ৰাৰ্থীক পাঁচ নম্বৰ বা দহ নম্বৰ এক্সট্ৰা নম্বৰ দিয়াৰ কাৰণেও ব্যৱস্থা কৰিম যাতে সেই অঞ্চলৰ ল'ৰাই চাকৰি পায় এই দুৰ্গম অঞ্চলৰ লৰাই যাতে চাকৰি পায় আৰু তেওঁ নিজৰ গাঁৱত নিজৰ অঞ্চলত তেওঁ যাতে শিক্ষকতা কৰে ইয়াৰ জৰিয়তে আমি এই শিক্ষকৰ নাটনিৰ সমস্যা দূৰ কৰাৰ কাৰণে চেষ্টা কৰিছো আন এটা সমস্যা শিক্ষা বিভাগৰ যে আমি শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া দীঘলীয়া স্বাভাৱিক কথা যিকোনো নিয়মীয়া নিযুক্তি পৰীক্ষা আজি এডভাৰ্টাইজমেণ্ট দি মই কালি নিযুক্তি দিব নোৱাৰো স্বচ্ছ নিশা ভাৱে তাৰ পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব অনুষ্ঠিত কৰাৰ পাছত আমি ইউনিভাৰ্চিটি ক'ত তেখেতে হয়নে নহয় ইউনিভাৰ্চিটি পাছ কৰা চাৰ্টিফিকেটখন জেনুইন হয়নে নহয় এইটো পৰীক্ষা কৰিব লাগিব সেই অনুষ্ঠানৰ লগত যোগাযোগ কৰি কৰ্ণাটক তামিলনাডুৰ শিক্ষানুষ্ঠানৰ লগত যোগাযোগ কৰি অথেণ্টিচিটিটো আমি প্ৰুভ কৰিব লাগিব এই প্ৰক্ৰিয়াটো দীঘলীয়া আপোনালোকে নিশ্চয় অসমৰ শিক্ষামন্ত্ৰীগৰাকীয়ে যিখিনি বক্তব্য ৰাখিছে নিউ ৰিক্ৰুইটমেণ্ট ছিষ্টেমটোৰ ওপৰত কোনে কোনে এক্সট্ৰা টেন নম্বৰ টেন নম্বৰ লাভ কৰিব বা চাৰি হেজাৰ পাঁচশ আৰু পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা ক্ষেত্ৰত মিউচুৱেল ট্ৰেন্সফাৰ থাকিবনে নাই বা স্কুল কেডাৰ কি সেইখিনি ক্লিয়াৰ হৈছে এতিয়া আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ যিহেতু যোৱাকালি আমাৰ অসমৰ ডাইনেমিক চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে এতিয়াৰ পৰা অসমত টিচাৰৰ মিচুৱেল ট্ৰেন্সফাৰ ছিষ্টেমটো নাথাকে একচুৱেলি কথাটো আমি শিক্ষামন্ত্ৰী মহোদয়ে যিখিনি বক্তব্য ৰাখিছে তাৰ পৰাই ক্লিয়াৰ হয় কোনবিলাক টিচাৰৰ মিচুৱেল ট্ৰেন্সফাৰ থাকিব বা কোনবিলাকৰ নাথাকে আমাক নৰ্মেলি যিসকলে আগৰ পৰাই টেটৰ ৰিকুইটমেণ্টত লাভ কৰি আহিছে বা এনেকৈ যিসকলে টেটৰ ৰিকুইটমেণ্টত যিখিনি স্কুল কেডাৰ বা স্পেচিয়েল ক্লাষ্টাৰত বা স্কুল মেনচন কৰি স্কুল মেনচন কৰা ভেকেঞ্চিসমূহত চাকৰি নকৰে একেডসকলৰ আগতে যেনেকৈ মিচুৱেল ট্ৰেন্সফাৰ চলি আহিছে তেনেকৈ মিচুৱেল ট্ৰেন্সফাৰ কৰিব পাৰিব কিন্তু যিসকল নিৰ্দিষ্ট স্কুলৰ নাম বা স্কুল কেডাৰ বা নিৰ্দিষ্ট এটা ক্লাষ্টাৰৰ কাৰণে নিয়োগ কৰা টিচাৰসকলে কিন্তু মিচুৱেল ট্ৰেন্সফাৰ নাপাব এইখিনি স্পষ্টভাৱে আপোনালোকৰ ক্লিয়াৰ হৈছে এতিয়া আমাৰ বিষয়টো হৈছে যে চাৰি হেজাৰ পাঁচশ আৰু পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ক্ষেত্ৰত কিন্তু মিউচুৱেল ট্ৰেন্সফাৰ আগতে যেনেকৈ কৰি আহিছে এইখিনি সুবিধা লাভ কৰিব তাৰপিছতে আমি আলোচনা কৰিম যে পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা পদৰ ছেকেণ্ড পেজৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ তালিকাকণ কেতিয়া আউট হ'ব ইতিমধ্যে আপোনালোকে গমেই পাইছে যে যোৱা বিছ তাৰিখৰ পৰা ঊনত্ৰিছ মাৰ্চলৈকে অৰ্থাৎ অহা কাইলৈকে ফাৰ্ষ্ট পেজৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাম চলিব যিহেতু অহা কাইলৈ ফাৰ্ষ্ট পেজৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাম সমাপ্ত হ'ব ঠিক এটা দিনৰ পাছত অৰ্থাৎ ত্ৰিছ মাৰ্চ তাৰিখে ছেকেণ্ড পেজৰ ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ তালিকা এখন দিয়া কথা আছে হয়তো অহা কাইলৈ দিব পাৰে কিন্তু অহা কাইলৈ দিয়াটো ইমান সম্ভৱ নহয় যিহেতু অফিচৰ বা কাৰ্যালয়ত গোটেইকেইজন মানুহে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কামত ব্যস্ত হৈ আছে বা অহা কাইলৈ দিয়াটো ইমান সম্ভৱ নহয় চ' আপোনালোকে নিশ্চিতভাৱে হাণ্ড্ৰেড পাৰ্চেণ্ট আশা কৰিব পাৰে যে ত্ৰিছ তাৰিখে ছেকেণ্ড পেজৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ তালিকাখন ঘোষণা কৰিব এতিয়া মেইন কথাটো হ'ল যে আপোনালোকে কালিৰ পৰা ভয় কৰি আছে যে এইবাৰৰ পৰা আমি মিচুৱেল ট্ৰেন্সফাৰ নাপাম বা অন্যান্য ডিষ্ট্ৰিকবিলাকত চিলেক্ট কৰিলে আমি তাতেই পঁচি থাকিব লাগিব যিহেতু ট্ৰেন্সফাৰ ছিষ্টেমটো নাথাকে চ' তেনেধৰণৰ নহয় আপোনালোকে মন পচন্দৰ ডিষ্ট্ৰিক্টত ধুবুৰী হওক তিনিচুকীয়া হওক আপোনালোকৰ হোম ডিষ্ট্ৰিক্ট নহ'লে বাহিৰৰ ডিষ্ট্ৰিকবিলাকত চিলেক্ট কৰোঁ একো কথা নাই আগত যেনেকৈ মিচুৱেল ট্ৰেন্সফাৰ টিচাৰসকলে পাই আহিছে আপোনালোকেও মিচুৱেল ট্ৰেন্সফাৰ পাব মাত্ৰ যিসকলে নিৰ্দিষ্ট ক্লাছ তাৰ বা নিৰ্দিষ্ট এখন স্কুলৰ ভেকেঞ্চি আছে এই স্কুলত এই কাৰণে এটা এডভাৰ্টাইজ দিয়া হ'ব লোকেল পাৰ্টিৰ কাৰণে কিন্তু তেনেধৰণৰ ভেকেঞ্চিসমূহত যদি আপোনালোকে নিয়োগ পায় বা নিযুক্তি পায় তেতিয়াহে আপোনালোকে ট্ৰেন্সফাৰ নাপাব ঠিক আছে সেইখিনিয়ে আছিলে আৰু অইন যদি আপডেট থাকে মই বিষয়খিনি আপোনালোকৰ আগত উপস্থাপন কৰিম আপোনালোকক জনাই থাকিম আৰু এটা কথা মনত ৰাখিব হেমন্থ ঋতু সদায় নাথাকে বছৰ চথা ঋতু থাকে অল সময়ে সময়ে সলনি হৈ থাকে কাৰণ আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে কোৱা প্ৰত্যেকটো কথাই এপ্ৰভ হয় কিন্তু ইডুকেশ্যন ডিপাৰ্টমেণ্টত প্ৰত্যেকটো কথা এপ্ৰভ নহয় এইখিনি প্ৰমাণ হৈ আছে কিছুমান কথা মাজতে পাহৰি থাকেগৈ